Hello, Namaskar. Aha kori swapan hokole, bhale khule ase. Welcome back to the channel. এই ভিডিওটো আপোনাৰ 15 তাৰিখ জুলাইতে আপলোড হ'ব আছিলে কিন্তু কিবা কাৰণত আপলোড নহলকে এবো টেকনিকেল কিছু কথা আছে আৰু আজি মই হেখিনি কথা কবলৈ যোৱাগে নেখিনি সময়ত কিন্তু কাইলৈ আপলোড হ'বগে ঠিক আছে মেইন কথাখিনি লাহোগে SB Gurung YouTube চেনেল যদি আপুনি SB Gurung YouTube চেনেল এতিয়ালে সাবস্ক্রাইব কৰা নাই এটা কাম কৰক YouTubeত যাওকে আৰু SB Gurung বুলি টাইপ কৰক তাৰপিছত আপোনকে ধুনিয়াকে সেই YouTube চেনেলটোত কি কি আছে চাওক আৰু মই বিশ্বাস কৰো যে আপুনি যদি এবাৰ সেই ভিডিওবোৰ চাইকে সাবস্ক্রাইব নকৰাকে নিশ্চয় ঘূৰি নাহেগে এয়াই হল SB Gurung ইউটিউব চেনেল মানে আমি গুৰুংদাৰ কথা কব বিচাৰিছো আমাৰ সকলোৰে মৰমৰ গুৰুংদা সদায় হাঁহি মুখাকে আৰু বহুত ধুনিয়াকে ইউটিউব চেনেলটো চলাই আছে গুৰুংদা কেলে বহুতৰে প্ৰিয় আপুনি গম পাবগে যেতিয়া আপুনি এই চেনেলটো চাবগে নহয় জানো বাৰু আৰু পৰি যদি কেতিয়াও নাই চোৱা তাৰ মানে আপুনি ইউটিউবত কিছুমান নহয় কিছুমান বহুত ভাল ভিডিঅ' মিছ কৰি আছে সেইকাৰণে মই বাৰে পৰি কৈছো আপুনি গুৰুংদাৰ চেনেলটোত সাবস্ক্রাইব কৰি চাওক কিমান ধুনীয়া ধুনীয়া আপুনি ভিডিঅ' পাব তেতিয়া আপুনি বুজি পাব যে গুৰুংদা কেনেকুৱা প্ৰেৰণা হৈকে সকলোৰ কাৰণে সেইকাৰণে আমি সকলোৱে গুৰুংদা বুলি কওঁ অ' এটা কথা এতিয়াতো আপোনালোকে গমে পাইছে চাগে যিখিনি আপোনাৰ ৰেগুলাৰ ছাবস্ক্ৰাইবাৰ আছেগৈ আৰু ৰেগুলাৰ ভিউৱাৰ আছেগৈ যে গুৰুংদা আৰু বৌ লাডাখলৈ গৈছেগৈ লগতে নেক্সট লেভেল টীম গোটেই বিকাশ দাহেতি হওক নেক্সট লেভেলৰ টীমটো গৈছেগৈ আৰু মই যিখিনি কথা কৈ আছোগৈ গোটেইখিনি আপুনি লিংকখিনি গোটেই হেৰিত পাবগৈ ডেচক্ৰিপশ্যনত দি দিমগৈ গোটেই এপিচডখিনি ফুল ভিডিঅ'খিনি চাবলৈ আপোনালোকে চাব পাৰিবগৈ গুৰুংদাৰ কথাটো কৈছোগৈ এইটো লেহ লাডাখৰ 8 নম্বৰ এপিচডটোৰ কথা হয়গৈ আৰু কেইটামান আপুনি ক্লিপটো চাওকচোন বাৰু গুৰুংদাই কি কি কথা কৈছে কেনেকৈ কৈছেগৈ গুৰুংদাই জীৱনৰ কথা কৈছে যে কেতিয়াও হাৰি যাব নালাগে আৰু সেইটোৱে কথা আপুনি সদায় লাগি থাকিব লাগিব এখন চিনেমাও আছিলে মই মাজতে মানে গুৰুংদাৰ লগতে এই কথাটো মিলাবলৈ কৈছোগৈ নৱাজুদ্দিন ছিদ্দিকৰ এখন চিনেমা আছিলে মাঝে দ্য মাউণ্টেইন মেন বুলি এইটো বিহাৰৰ কাহিনী আছিলে আৰু এইটো সঁচা ঘটনাৰ ওপৰত গোটেই চিনেমাখন আছিলেগৈ এই চিনেমাখন যেনেকৈ দেখুৱাইছিলে এখন পাহাৰ কাটি মেলি ৰাস্তা বনাই আছেগৈ সেইটো সঁচা কাহিনী আছিলে তাৰ এটা অৰ্থটো হ'লকে অসম্ভৱ বোলা বস্তু একো নাই আমি যদি চেষ্টা কৰোঁ বা আমি যদি লাগি থাকোঁগৈ অসম্ভৱকো আমি সম্ভৱ কৰিব পাৰোঁ আৰু এইটো কথাই গুৰুংদাই ক'ব বিচাৰিছেগৈ যে আমি হাৰি যাব নালাগিব সেয়াই গুৰুংদাই ক'ব বিচাৰিছে আপুনি যদি হাৰি যায়গৈ মানে আপুনি যদি চিন্তা নকৰে যে এই মই এই কামটো কৰিব লৈছোগৈ কিন্তু নোৱাৰিম নহয় জানো আপুনি এই ভিডিঅ'টোত দেখিয়ে পাবগৈ যে গুৰুংদাই কি কথাখিনি ক'ব বিচাৰিছে গুৰুংদা যদি বাগৰি পৰিব পাৰোঁ হয়তো আমি ক'ৰবাত উঠিবলৈ চেষ্টা কৰিছোঁ কিন্তু হঠাতে বাগৰি পৰিলোঁ আৰু নহ'বা চেষ্টা কৰিলোঁ ইমান ওখ হয়গৈ তো আমি হঠাতে আমি উঠিব নোৱাৰিম বাগৰি পৰিমগৈ তেনেকৈ চিন্তা কৰিলে নহ'বগৈ আপুনি চেষ্টা কৰি চাওকচোন আৰু চবে কয় চেষ্টা কৰিলেহে মানে ফল পোৱা যায়গৈ আৰু সেইটো মই কওঁ আৰু সেয়াই আপোনাৰ গুৰুংদাৰ ভিডিঅ'খিনিত দেখা পোৱা যায়গৈ নহয় জানো আৰু মানে আপুনি ভিডিঅ'বোৰ চালে বহুত বেলেগ প্ৰেৰণা এটা পাবগৈ মই সেইকাৰণে কৈছোঁ আপুনি গুৰুংদাৰ ভিডিঅ'খিনি চাওক আৰু বুজি পাবগৈ আৰু আশা কৰোঁ আপোনালোকে মৰম চেনে সকলোকে দিবগৈ আৰু লাডাখলৈ গৈ আছেগৈ আৰু ধুনীয়াকৈ আপোনালোকে ভিডিঅ'বোৰ চাওকচোন বাৰু এনজয় কৰক আৰু ইয়াত যিখিনি যিখিনি কথা কৈছেগৈ যে আমি কেতিয়াও হাৰি যাব নালাগে আৰু ধৰক আপুনি জীৱনত কিছুমান এনেকুৱা কাম আছেগৈ আমি ধৰক চেষ্টা কৰোঁ আৰু কি নোৱাৰোঁ কিন্তু তথাপি যদি আমি হাৰি যাওঁ সেইটো হ'লে নহ'বগৈ তেতিয়া এটা কাম কৰক গুৰুংদাৰ আপুনি ক্লিপখিনি চাওক উপভোগ কৰক আৰু আপোনালোকক মই এনেকৈ গুৰুংদাৰ আজি সৰু সৰু ক্লিপখিনিৰ লগতে এৰি থৈ গৈছোগৈ আৰু গোটেই ভিডিঅ'টো চাবলৈ মই লিংকবোৰ ডেচক্ৰিপশ্যনত দি দিম আৰু লগতে গোটেই যিমান এপিচডবোৰ আছে মই আগতেও কৈছোগৈ যে মই লিংকবোৰ ডেচক্ৰিপশ্যনত দি দিম আপোনালোকে ধুনীয়াকৈ চাব পাৰে চেনেলটো ভিজিট কৰক তেন্তে নিশ্চয় আকৌ মই আকৌ এটা বেলেগ ভিডিঅ'ত আপোনাক লগ পাম অতি সোনকালে আজিলে আহিছোঁ বাৰু আপোনালোকে যাতে সকলোৱে ভালে কৰে থাকে এই কাপোৰবোৰ কিন্তু আমাৰ নহয় ফাৰ্ষ্ট ৰুটটো হ'ব আমি এইপিনে পৰা দিল্লীৰ পৰা ওলাম বৰ্ডাৰ ক্ৰছ কৰি আমি সোমাম ভাল জানো চাওক আমি ক'ত ফচি গৈছো মুকুলধাৰ বৃষ্টিপাত নয়ন উজ্জ্বল আইব টিম থাকি গ'ল পানীপত ৰোডত মই আহি গ'লো চান্দনী চক ৰোডত আৰু আমাৰ বিকাশ আৰু সমীৰণ আমি এতিয়া আশ্ৰয় লৈ আছো এটা পুলিচ চৌকীত আপুনি যদি ভাবে যে এই কামটো মোৰ দ্বাৰা সম্ভৱ নহয় তেতিয়া জোৰ লাগিব নিশ্চয়কে জোৰ লাগিব যি ধৰণে এটা ওখ টিলা বা পাহাৰত থকা মন্দিৰৰ উচ্চতা দেখি যদি আপুনি ভয় খায় যে ইয়াত খটখটিবোৰ মই বগাব নোৱাৰোঁ বহু খটখটি আছে মোৰ ভাগৰ লাগিব তেন্তে আপুনি মন্দিৰৰ ওপৰত কেতিয়াও যাব নোৱাৰে আপুনি খোলা ৰখা ভাইটি পেডেল মাৰি মাৰি মাৰি